গ্লোবাল ডিক্লেৰেশ্যন অন ৰিভাৰ ডলফিন। ৰিভাৰ ডলফিন তোমালোকে জানাই যেটো এটা আমাৰ ব্ৰহ্মপুত্ৰ আৰু গংগা নদীৰ সিস্টেমত পোৱা যায় শিহুটো হল এটা ৰিভাৰ ডলফিন। মানে যদি ফ্ৰেশ ওয়াটাৰ সিস্টেমত পোৱা যায় তেতিয়া তাক কোৱা হয় ৰিভাৰ ডলফিন, যদি তাক আমি সাগৰ বা মহাসাগৰত পোৱা যায় হেতু কোৱা হয় মেৰাইন ডলফিন। ঠিক আছে, এতিয়া আমি ৰিভাৰ ডলফিনৰ কথা পাতিম। In a groundbreaking development, 11 Asian and South American countries recently signed a global declaration, the Global Declaration for River Dolphins. Eto eta declaration sign korise 11 খন দেশ আছে এশিয়া আৰু সাউথ আমেৰিকা। ঠিক আছে, at preserving the world's 6 remaining river dolphin. মনত ৰাখিবা যে এতিয়া পৃথিৱীত 6টা হে স্পিচিজ বাকি আছেগে। ঠিক আছে, ৰিভাৰ ডলফিনৰ 6টা হে স্পিচিজ আছেগে। তাৰে এটা হল যেটো কোৱা হয় গেঞ্জেটিক ৰিভাৰ ডলফিন বা শিহু বুলি কোৱা হয়, তাৰে এটা এটো হল এটা স্পিচিজ। Countries that adopted the declaration include Bangladesh, Bolivia, Brazil, Cambodia, Colombia, Ecuador, India, Nepal, Pakistan, Peru and Venezuela. মনত ৰাখিব লাগে বুলি নকওঁ, কিন্তু এটো মনত ৰাখিবা যে সাউথ আমেৰিকা আৰু এছিয়ান কান্ট্ৰিজ বোৰে লগ লাগি এই পাৰ্টিকুলাৰ গ্লোবাল ইনিশিয়েটিভটো লৈছে। এতিয়া এই পাৰ্টিকুলাৰ ইয়াত দেখিছা নহয় তোমালোকে এই ডিস্ট্ৰিবিউশনটোৱে দেখিছা নহয়, ডিস্ট্ৰিবিউশনটো আছেই সাউথ আমেৰিকা আৰু এছিয়াত। মানে তোমালোকৰ 6টা কথা কোৱা হৈছে নহয়, এটা হল এমাজন ৰিভাৰ ডলফিন, এটা হৈছে অৰ্নিকো বা টুচুকি বুলি কোৱা হয়, হেতু পেৰুত পোৱা যায়। তাৰপিছত আছে এইফালে ইয়াংজে আছে, মিকঙত আছে, মহাকামত আছে, ইৰাৱদীত আছে, গেঞ্জেজত আছে আৰু ইন্দাসত আছে। সো এইবোৰেই হল তোমাৰ ৰিভাৰ ডলফিন, বাছি থকা ৰিভাৰ ডলফিন কিটা। এইটো হল তোমাৰ ৰিভাৰ ডলফিন। সো এইকিটা তোমাৰ এতিয়াৰ এক্সিস্টিং ৰিভাৰ ডলফিন যিকিটা বাছি আছে। এমাজনৰ পিংক ডলফিন দেখিছা নহয়, পিংক কালাৰৰ এমাজনত পোৱা যায় সাউথ আমেৰিকা। ইৰাৱদী ডলফিন মিয়ানমাৰত পোৱা যাব। গেঞ্জেছ ডলফিন অবভিয়াসলি গেঞ্জেটিক বা ব্ৰহ্মপুত্ৰ ৰিভাৰ সিস্টেমত পোৱা যাব। ইন্দাস ডলফিন পাকিস্তানৰ ইন্দাস নৈত পোৱা যায়। টুচুকি ডলফিন এটো পেৰুত পোৱা যায়, পেৰুৰ এখন নৈ, পেৰু আকৌ সাউথ আমেৰিকা। তাৰপিছত ইয়াংছে ৰিভাৰ ডলফিন, এই পাৰ্টিকুলাৰ ডলফিনটো কিন্তু এক্সটিংক্ট হৈছে, এতিয়ালৈকে মানে এক্সটিংক্ট বুলি ঘোষণা কৰিছে, কিন্তু তথাপিও বিচাৰি আছে কি জানিবা কৰবাত এটা দুটা হলেও আছেগে। কিন্তু most probably এইটো যেটো চাইনিজ যেটো ৰিভাৰ ডলফিন বা ইয়াংছে ৰিভাৰ ডলফিন এটো অলৰেডি এক্সটিংক্ট মানে নাই আৰু এতিয়া বিচাৰি পাবলে। তাৰপিছত এইটো হল ইয়াংছে ফিনলেছ পৰ্পইজ, এইটো এটা ইয়াংছে ৰিভাৰতে আছে আৰু এটা তোমাৰ ৰিভাৰ ডলফিন। সো বাছি থাকিলে কেটা, এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা, থাকোতে 7টা আছিলে, 7টাৰ এতিয়া এটাটো নাইকিয়া হলেই 6টা আছে। ঠিক আছে, আৰু কিয় সাউথ আমেৰিকা আৰু এছিয়াই কৰিছে ধৰিব পাৰিছা নহয়, এইটো সাউথ আমেৰিকাৰ এইটো সাউথ আমেৰিকা বাকিখিনি এছিয়াৰ। ঠিক আছে, the 6 surviving river dolphin species includes Amazon, Ganges, Indus, Irrawaddy, Tuchuki and the Yangtze finless porpoise. Porpoise is a type of dolphin. The Chinese river dolphin was deemed probably extinct in 2007. Probably extinct বুলি হে কৈছে ৰে। এতিয়াও বহুত ৰিসাৰ্চাৰে বিচাৰি আছে, বিচাৰিও এতিয়াটো পানীটো বিচাৰি পাবলে জাবৰত বিচৰাৰ নিচিনাই বুলি ক'ব পাৰি। সো বিচাৰি আছে কৰবাত কিজানি এটা দুটা আছে। As per the IUCN Red List, so IUCN Red List এখন থাকে যত সকলো স্পিচিজকে এটা এটা গ্ৰুপত ভৰাই দিয়া হয়। গ্ৰুপত কেতিয়া ভৰোৱা হয় যে কিমান তেওঁলোকৰ ইন্ডিভিজুয়াল আছে ওয়াইল্ডত, হেতুৰ অনুযায়ী এটা এটা গ্ৰুপত ভৰাই দিয়া হয়। So IUCN Red Listত Yangtze finless porpoise are classified as critically endangered. এই যে তোমালোকে এই পার্টিকুলার এইটো দেখিছা, এইটো হল critically endangered, মনত ৰাখিবা। বাকি থকাখিনি মানে Amazon, Ganges, Indus, Irrawaddy and Tuchuki are labeled as endangered. So এই পার্টিকুলার to হে critically endangered, বাকি কিটা কিন্তু অকল endangered গ্ৰুপত হে পৰে। ঠিক আছে, এই IUCN স্ট্যাটাসটো মনত ৰাখিবা। সো এইটো পঢ়িবাই তোমালোকে ৰিভাৰ ডলফিন ইনিশিয়েটিভটো, লগতে এই ৰিভাৰ ডলফিনৰ কি কিটা স্পিচিজ আছে, কোনটো এক্সটিংক্ট হল আৰু IUCN ৰেড লিষ্টৰ স্ট্যাটাসটো কেনেকুৱা হেতু মনত ৰাখিবা। ঠিক আছে।